বাল্যবিবাহে এগৰাকী কিশোৰীৰ স্বাধীনতা খৰ্ব কৰে। বাল্যবিবাহৰ ৰায় লিখাৰ সময় মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে উল্লেখ কৰে যে বাল্যবিবাহে সংবিধানৰ 21 নং দফাত দিয়া জীৱন আৰু স্বাধীনতাৰ অধিকাৰ খৰ্ব কৰে। আইনৰ অধীনত বাল্যবিবাহ অপৰাধ, কিন্তু ইয়াৰ পিছতো দেশত প্ৰতি বছৰে বাল্যবিবাহৰ বহু ঘটনা সংঘটিত হৈ আহিছে। এতিয়া এই বিষয়টো উচ্চতম ন্যায়ালয়ত উপনীত হৈছে আৰু বাল্যবিবাহ নিষেধাজ্ঞা আইন সন্দৰ্ভত শুনানিৰ সময়ত ভাৰতৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে। বাল্যবিবাহৰ বাবে স্বাস্থ্য, শিক্ষা, কৰ্মসংস্থাপন আৰু জীৱনৰ সুযোগৰ পৰা বঞ্চিত হোৱাটো সমতা, স্বাধীনতা আৰু মত প্ৰকাশৰ স্বাধীনতাৰ সাংবিধানিক নীতিক অপমান কৰা বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে। বাল্যবিবাহে খৰ্ব কৰে কিশোৰীৰ জীৱন আৰু স্বাধীনতা, কিশোৰীৰ স্বাস্থ্যৰ ওপৰতো মাতি আনে ভাবুকি, পৰিয়ালৰ হেঁচাত অনিচ্ছা স্বত্বেও বহিব লগা হয় বিয়াত। উচ্চতম ন্যায়ালয়ে বাল্যবিবাহৰ সামাজিক দুষ্টতাৰ আৰু প্ৰাদুৰ্ভাৱিক চিন্তনীয় বুলি অভিহিত কৰি কেন্দ্ৰ, ৰাজ্য, জিলা প্ৰশাসন, পঞ্চায়ত আৰু ন্যায়পালিকাৰ এই কুপ্ৰথাৰ অন্ত পেলাবলৈ কেইবাটাও নিৰ্দেশ প্ৰদান কৰিছে। বিচাৰপীঠৰ বাবে ৰায় লিখি মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে উল্লেখ কৰে যে বাল্যবিবাহে সংবিধানৰ 21 নং দফাত দিয়া জীৱন আৰু স্বাধীনতাৰ অধিকাৰ খৰ্ব কৰিছে। বিচাৰপীঠে কয় যে নাবালিকা হিচাপে বিবাহ কৰা সকলো শিশুৱে নিজৰ পছন্দ আৰু স্বায়ত্তশাসন, শিক্ষাৰ অধিকাৰ, যৌন অধিকাৰ আৰু শিশুৰ বিকাশৰ অধিকাৰৰ পৰা বঞ্চিত হ'ব লগা হয়। শৈশৱত বিয়া হোৱা কিশোৰীসকল স্বাস্থ্যৰ অধিকাৰৰ পৰাও বঞ্চিত হয়। ৰায়দানত এনে বিবাহে নাবালিকাৰ কেইবাটাও মৌলিক অধিকাৰ খৰ্ব কৰা বুলি উল্লেখ কৰি জোৰ জবৰদস্তি কৰা সন্তানক বিকাশৰ অধিকাৰৰ পৰা বঞ্চিত কৰা বুলিও তেওঁ মন্তব্য প্ৰদান কৰিছে। ৰায়দানত এই কথাও উল্লেখ কৰা হৈছে যে সংবিধান কাৰ্যকৰী হোৱাৰ প্ৰায় 74 বছৰৰ পাছতো বাল্যবিবাহ সমাজ, সামাজিক প্ৰগতি আৰু ব্যক্তিগত স্বাধীনতাৰ প্ৰতি অহৰহ ভাবুকি কঢ়িয়াই আনিছে। পছন্দৰ অধিকাৰ আৰু স্বায়ত্তশাসনৰ কথা উল্লেখ কৰি কয় যে বলপূৰ্বক বিবাহৰ বিষয়টো বাল্যবিবাহৰ সৈতে অবিচ্ছেদ্যভাৱে জড়িত, কিয়নো দুয়োটা প্ৰথাই ব্যক্তিক, বিশেষকৈ নাবালিকাসকলক তেওঁলোকৰ জীৱনৰ বিষয়ে স্বায়ত্তশাসিত সিদ্ধান্ত লোৱাৰ মৌলিক অধিকাৰৰ পৰা ইতিমধ্যে বঞ্চিত কৰে। মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে কয় যে বাল্যবিবাহৰ প্ৰেক্ষাপটত এই এজেঞ্চিৰ অভাৱ আৰু অধিক বৃদ্ধি পায়, য'ত শিশুসকলক সামাজিক আৰু পাৰিবাৰিক হেঁচাত পেলোৱা হয়, যিয়ে তেওঁলোকৰ সন্মতি দিয়াৰ ক্ষমতা দুৰ্বল কৰি পেলায়। উচ্চতম ন্যায়ালয়ৰ মতে আন্তঃৰাষ্ট্ৰীয় আইনে বিভিন্ন বিষয়ৰ সৈতে মোকাবিলা কৰিবলৈ অধিকাৰ ভিত্তিক কাঠামো গঢ়ি তুলিছে আৰু বাল্যবিবাহ এনে এক দুষ্টতা যাৰ বিৰুদ্ধে আন্তৰ্জাতিক সমাজে অধিকাৰৰ স্বীকৃতিৰ জৰিয়তে নিজৰ দায়বদ্ধতা প্ৰদৰ্শন কৰিছে। যেতিয়া বাল্যবিবাহৰ বিৰুদ্ধে সাংবিধানিক নিশ্চয়তাৰ বিষয়টো আহিছিলে, তেতিয়া বিচাৰপীঠে গুৰুত্ব আৰোপ কৰিছিলে যে নিজৰ পছন্দৰ অধিকাৰ আৰু স্বায়ত্তশাসন, শিশুৰ শিক্ষা আৰু বিকাশৰ লগতে ইয়াৰ সকলো দিশ উচ্চতম ন্যায়ালয়ৰ ন্যায় বিজ্ঞান আৰু কেইবাখনো আইনত নিহিত হৈ আছে, ভাৰতত শক্তিশালীভাৱে স্বীকৃতিপ্ৰাপ্ত। ৰায়দানত কোৱা হৈছে যে কম বয়সত বিয়া হোৱা ছোৱালীয়ে কেৱল শৈশৱৰ পৰা বঞ্চিত হোৱাই নহয়, পিতৃ মাতৃপক্ষ, বন্ধু বান্ধৱী আৰু অন্যান্য সহায়ক ব্যৱস্থাৰ পৰা পৃথক হোৱাৰ বাবেও সামাজিক বিচ্ছিন্নতাত থাকিবলৈ বাধ্য হয়।